Welcome to Obit Kikka. আজিৰ ভিডিঅ'টোত আমি ডিসকাস কৰিম salient features of the Indian Constitution. So why it is important to study this? এই ফিচাৰ্ছবোৰ যদি আমি ভালদৰে বুজি লওঁ দেন আমি ক'ব পাৰোঁ যে আমি আমাৰ হোল কনষ্টিটিউশ্যনখনৰ সামাৰি বুজি পাইছোঁ। ইয়াত দেখা এই সকলোবোৰ পইণ্টছ আমি আজি ডিসকাস কৰিব গৈ আছোঁ যাতে এই টপিকছৰ পৰা পিছত যেতিয়া এক্সামত কুৱেশ্যনছ আহিব আমি সেইবোৰৰ কাৰেক্ট এনসাৰ দিব পাৰোঁ। কুইকলি যদি আমি এবাৰ চাওঁ ইয়াৰ আগত আমি কি ডিসকাস কৰিছিলোঁ দেন ফাৰ্ষ্ট ক্লাছত আমি হিষ্টৰিকেল বেকগ্ৰাউণ্ডৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ য'ত আমি ব্ৰিটিছে অনা কিছুমান ইম্পৰ্টেণ্ট এক্ট চাইছিলোঁ এণ্ড দেন ছেকেণ্ড ক্লাছত আমি দেখিছিলোঁ যে কেনেকৈ আমাৰ কনষ্টিটিউশ্যনখন বনাবৰ বাবে কনষ্টিটিউৱেণ্ট এছেম্বলি ফৰ্মেশ্যন হৈছিল আৰু কেনেকৈ ই কাম কৰিছিল। আমাৰ কনষ্টিটিউশ্যনখন কেনেকৈ প্ৰিপেয়াৰ কৰা হৈছিল কেনেকৈ ডিফাৰেণ্ট কাণ্ট্ৰিজবোৰৰ কনষ্টিটিউশ্যনবোৰ কনচিডাৰ কৰিছিল সেয়াও আমি ইন ব্ৰিফ দেখিছিলোঁ। চ' এতিয়া আমাৰ ওচৰত এখন কনষ্টিটিউশ্যন আছে ইণ্ডিয়ান কনষ্টিটিউশ্যন। তাৰ এটা ইম্পৰ্টেণ্ট ফিচাৰ হৈছে ইট ইজ দ্য লেংদিয়েষ্ট ৰিটেন কনষ্টিটিউশ্যন। অ'কে ৱৰ্ল্ডৰ কোনখন কনষ্টিটিউশ্যন অৰ কোন কাণ্ট্ৰিৰ কনষ্টিটিউশ্যনখন ফাৰ্ষ্ট ৰিটেন কনষ্টিটিউশ্যন বুলি আমি ক'ব পাৰোঁ। It is the Constitution of US. Now, what is the reason so that our constitution becomes so lengthy in nature? First reason is that India is a vast country. There are different religions, different castes, different languages, different cultures in our India. So, to make sure that we include everyone in it, our constitution becomes an inclusive constitution. We include everyone. Dr. B.R. Ambedkar কৈছিল our constitution is a social document written in legal language. It is not merely a legal or political document. And next reason হৈছে যে আমাৰ চেণ্টাৰ আৰু ষ্টেটছবোৰৰ বাবে এখনেই কনষ্টিটিউশ্যন। জাষ্ট এখন কনষ্টিটিউশ্যনতে আমি বোথ চেণ্টাৰৰ বাবে আৰু ষ্টেটৰ বাবে সকলোবোৰ আৰ্টিকলছ প্ৰভিজনছ লিখি ৰখাইছোঁ। ইউএছত যেনেকৈ ষ্টেটৰ বাবে বেলেগ আৰু ফেডাৰেলৰ বেলেগ তেনে নহয়। নেক্সট ৰিজনটো কোৱা হয় ডমিনেন্স অফ লিগেল লুমিনাৰিজ। মানে আমি যে কৈছোঁ কনষ্টিটিউশ্যনখন এখন ছ'চিয়েল ডকুমেণ্ট ৰিটেন ইন লিগেল লেংগুৱেজ সেই পইণ্টটোৱে। ডক্টৰ বি আৰ আম্বেদকাৰো এজন লয়াৰ আছিল। চ' আমি যদি কনষ্টিটিউশ্যনখন চাওঁ দেখিম যে তাৰ লেংগুৱেজবোৰত নট উইথ ষ্টেণ্ডিং চেল নট ডিম টু বি এনেকুৱা ৱৰ্ডছবোৰ লিখা আছে চ' ডেট আমাৰ কনষ্টিটিউশ্যনখনত কোনো ধৰণৰ লুপ হোল নাথাকে। আৰু সেইবাবে যেতিয়া আমাৰ কনষ্টিটিউশ্যনখন বনোৱা হৈছিল তেতিয়া মানে 1949ত এখন প্ৰিএম্বল 345টা আৰ্টিকলছ যিবোৰ 20টা পাৰ্টছত ভাগ কৰা হৈছিল আৰু 8 চিডিউলছ আছিল। এতিয়া মোৰ দেন 400 আৰ্টিকলছ 25 পাৰ্টছ এণ্ড 12 চিডিউলছ আছে। This point says our constitution is drawn from various sources. লাষ্ট ভিডিঅ'টোত আমি দেখিছিলোঁ কেনেকৈ ডিফাৰেণ্ট কাণ্ট্ৰিজৰ কনষ্টিটিউশ্যনৰ পৰা ডিফাৰেণ্ট প্ৰভিজনছবোৰ লোৱা হৈছিল। বহুতে ক্ৰিটিচাইজ কৰে যে আমাৰ কনষ্টিটিউশ্যনখন কপি পেষ্ট কৰা হৈছে। বাট যদি বেলেগ এখন কাণ্ট্ৰিৰ কনষ্টিটিউশ্যনত ভাল কিবা এটা দেখোঁ আৰু আমি সেইটো নিজৰ কনষ্টিটিউশ্যনত নলওঁ কিয়? কাৰণ এইটোৱে যে সেয়া বেলেগে আগতেই নিজৰ কনষ্টিটিউশ্যনত লিখি থৈছে। দেন আমি কেনেকৈ ভালবোৰ ল'ম? আমাৰ কনষ্টিটিউশ্যনখনো বহুত পিছত বনোৱা হৈছে। চ' তেতিয়ালৈকে বাকী কাণ্ট্ৰিজৰ কনষ্টিটিউশ্যনত কি লিখিছে আৰু তাৰ এফেক্ট কি সেইবোৰ দেখি শুনিয়েই আমি নিজৰ কনষ্টিটিউশ্যনখন লিখিছোঁ। মেজৰ পাৰ্ট মিনছ মোৰ দেন 60% আমি লৈছোঁ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট অফ 1935ৰ পৰা। দ্য ফিলচফিকেল পাৰ্ট মিনছ ফাণ্ডামেণ্টেল ৰাইটছ ল'লোঁ আমি US কনষ্টিটিউশ্যনৰ পৰা আৰু ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি আইৰিছ কনষ্টিটিউশ্যনৰ পৰা। প্লিজ ইয়াৰ আগৰ ভিডিঅ'টোত ডিফাৰেণ্ট চ'ৰ্চেছ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ পাৰ্টটো এবাৰ চাই ল'ব। এতিয়া ইয়াত কোৱা হৈছে যে ইণ্ডিয়ান কনষ্টিটিউশ্যন ইজ নাইডাৰ ৰিজিড নৰ ফ্লেক্সিবল বাট চিন্থেচিছ অফ বোথ। চ' ৰিজিড বা ফ্লেক্সিবল মানে কি? কেনেধৰণৰ কনষ্টিটিউশ্যনক আমি ৰিজিড বুলি ক'ম বা কেনেধৰণবোৰক আমি ফ্লেক্সিবল বুলি ক'ম। ইয়াত ফ্লেক্সিবল মানে হ'ল যিখন কনষ্টিটিউশ্যনত এমেণ্ড কৰিবলৈ জাষ্ট জেনেৰেল ল' যেনেকৈ এমেণ্ড কৰা হয় তেনেকুৱা চিম্পল প্ৰচিডিঅ'ৰ এপ্লাই কৰি আমি ইজিলি এমেণ্ড কৰিব পাৰোঁ। এণ্ড ৰিজিড কনষ্টিটিউশ্যন মিনছ যিবোৰত এমেণ্ডমেণ্ট কৰা প্ৰচিডিঅ'ৰ ইমান ইজি নহয়। ফৰ এক্সাম্পল USA কনষ্টিটিউশ্যনখন
আমাৰ কনষ্টিটিউশ্যনত এমেণ্ডমেণ্টৰ বাবে থকা আৰ্টিকলটো হৈছে আৰ্টিকল 368 আমাৰ কনষ্টিটিউশ্যনত কিছুমান পাৰ্টছ এনেকুৱা আছে যিবোৰ এমেণ্ড কৰিবলৈ চিম্পল মেজৰিটি হ'লে হ'ল আৰু কিছুমান এনে পাৰ্টছ আছে যিবোৰ এমেণ্ড কৰিবলৈ স্পেচিয়েল মেজৰিটি দৰকাৰ হয় সো আমাৰ কনষ্টিটিউশ্যনখন নাইডাৰ ৰিজিড নৰ ফ্লেক্সিবল বাট synthesis of both. Next important feature is federal system with unitary bias. But yet, an interesting fact is that in our constitution, the term federation has nowhere been used. Article 1 also describes India, that means Bharat, as union of states. Then we federal system boli kyo koi asu. Hetu koisu because various features of a federal systems are present in our constitution. These features are two governments, mane center and state, division of power ami ko amar state list ase, central list ase, concurrent list ase. Amar ekhon written constitution ase, bicameralism mane duta house of parliaments ase, eta lokosabha aru eta rajya sabha. আৰু আমাৰ কনষ্টিটিউশ্যনখন হৈছে সুপ্ৰিম ল অফ আৱাৰ লেণ্ড দেন ইউনিটাৰী ফিচাৰ্ছবোৰ যদি আমি আমাৰ কনষ্টিটিউশ্যনখনত বিচাৰি চাওঁ দেখিম যে আমাৰ এটা ষ্ট্ৰং চেণ্টাৰ আছে ইমাৰ্জেঞ্চি প্ৰভিজনছবোৰ চালে আমি দেখিম যে যেতিয়া এক্সটাৰ্নেল অৰ ইণ্টাৰনেল থ্ৰেট আহে ইণ্ডিয়াৰ ইউনিটি আৰু ছিকিউৰিটিৰ ওপৰত তেতিয়া চেণ্টাৰ মষ্ট পাৱাৰফুল হৈ পৰে সকলো পাৱাৰ চেণ্টাৰত কনচেণ্ট্ৰেট হৈ যায় ইউনিটিৰ আৰু এটা ফিচাৰ দেখিম যে আমাৰ সিঙ্গল সিটিজেনশিপ আছে আমি ইন্ডিয়াৰ যিকোনো পাৰ্টছতে নাথাকো কিয় ষ্টেটত থাকো বা ইউনিয়ন টেৰিটৰি আমাৰ এটাই সিটিজেনশিপ আছে এণ্ড আমাৰ চেণ্টাৰ আৰু ষ্টেটৰ বাবে এখনেই কনষ্টিটিউশ্যন যেটো জাষ্ট আমি ডিছকাছ কৰিছিলোঁ সেইটো ইউনিটাৰী অৰ নন ফেডাৰেল ফিচাৰ IASৰ এক্সাম যে দিয়া হয় সেয়া কোনে পাতে UPSC ইটছ এ চেণ্ট্ৰেল ছাৰ্ভিচ কমিশ্যন কিন্তু আফটাৰ গেটিং সিলেক্টেড ইন UPSC ইণ্ডিয়াৰ যিকোনো ষ্টেটত জব হ'ব পাৰে সো এটো এটা ইউনিটাৰী ফিচাৰ নেক্সট ফিচাৰ ইজ পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট আমাৰ কনষ্টিটিউশ্যনে আমাক পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট দিছে যেটো আমি লৈছোঁ ব্ৰিটিছসকলৰ পৰা আমাৰ চেণ্টাৰ হওক বা ষ্টেট দুয়োঠাইতে আমাৰ পাৰ্লিয়ামেণ্টাৰী গভৰ্ণমেণ্ট আছে এণ্ড ইন পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট এক্সিকিউটিভছ আৰ ৰেছপন্সিবল টু দ্য পাৰ্লিয়ামেণ্ট আমাৰ নমিনেল হেড আছে কোন হয় প্ৰেছিডেণ্ট আৰু ৰিয়েল হেড আছে সেয়া হৈছে প্ৰাইম মিনিষ্টাৰ আমেৰিকাৰ চিষ্টেমটো হৈছে প্ৰেছিডেন্সিয়েল ফৰ্ম অফ গভৰ্ণমেণ্ট তাত নমিনেল হেড এণ্ড ৰিয়েল হেড ছেম হয় মানে প্ৰেছিডেণ্টে পাৰ্লিয়ামেণ্টাৰী ফৰ্মত চেণ্টাৰত লিড কৰে প্ৰাইম মিনিষ্টাৰে আৰু ষ্টেটত চিফ মিনিষ্টাৰে এণ্ড দেয়াৰ ইজ এ ডিজলিউশ্যন অফ লোৱাৰ হাউচ মিনছ আৱাৰ লোকসভা নেক্সট ফিচাৰ synthesis of parliamentary sovereignty and judicial supremacy means আমাৰ কনষ্টিটিউশ্যনত আমাৰ পাৰ্লিয়ামেণ্টক ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ দৰে পাৱাৰফুল কৰা হোৱা নাই অৰ সুপ্ৰিম কোৰ্টৰ স্কোপ অফ জুডিচিয়েল ৰিভিউৰ পাৱাৰ USৰ দৰে দিয়া নাই আমাৰ ইয়াত পাৰ্লিয়ামেণ্টে মেজৰ পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন এমেণ্ড কৰিবও পাৰে আৰু সুপ্ৰিম কোৰ্টে জুডিচিয়েল ৰিভিউ পাৱাৰ ইউজ কৰি পাৰ্লিয়ামেণ্টাৰী লজক আনকনষ্টিটিউশ্যনেল ডিক্লেয়াৰ কৰিব পাৰে We have integrated and independent judiciary. Integrated means আমাৰ ইণ্ডিয়াত কোৰ্টবোৰৰ এটা হায়াৰকি আছে সকলোতকৈ ওপৰত কি আছে সুপ্ৰিম কোৰ্ট দেন ষ্টেট লেভেলত যদি আহোঁ তাত পাম আমি হাই কোৰ্ট আকৌ হাই কোৰ্টৰ আণ্ডাৰ ডিষ্ট্ৰিক্ট কোৰ্টছ আৰু কিছুমান লোৱাৰ কোৰ্টছ Our Supreme Court is the guarantor of the fundamental rights and the guardian of the Constitution. So, Constitution is Supreme Court of independent koi rakhibole just সকলৰ tenure, service condition, salary এই সকলোখিনি clearly mention কৰি থৈছে. And now one of the most important feature of our Constitution is the fundamental rights. So, fundamental rights কি হয়? They are granted rights, justiciable in nature, and they are basic rights needed for human existence. A fundamental rights pure amar political democracy promote kore. Amar constitution of part 3 a fundamental rights pure dia ase. Originally amar constitution of 7 fundamental rights asil. Into 1978 or 44th amendment act or dara right to property fundamental right or listor pura atre eta legal right kora hoise.
সো এতিয়া আমাৰ টোটাল ফাণ্ডামেণ্টেল ৰাইটছ হ'ল 6টা সেইকেইটা হৈছে ৰাইট টু ইকুৱেলিটি ৰাইট টু ফ্ৰীডম ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন ৰাইট টু ফ্ৰীডম অফ ৰিলিজন কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইট টু কনষ্টিটিউশ্যনেল ৰেমেডিজ নেক্সট ইজ ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি এইকেইটা দিয়া হৈছে পাৰ্ট 4 অফ আৱাৰ কনষ্টিটিউশ্যনত ইয়াৰ আগত ফাণ্ডামেণ্টেল ৰাইটছে যেনেকৈ পলিটিকেল ডেমক্ৰেচি প্ৰমোট কৰিছিল ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিয়ে প্ৰমোট কৰে ছ'চিয়েল আৰু ইকনমিক ডেমক্ৰেচি দে কেন বি ক্লাছিফাইড ইনটু 3 কেটেগৰিজ ছ'চিয়েলিষ্ট গান্ধীয়ান এণ্ড লিবাৰেল ইণ্টেলেকচুৱেল ইণ্ডিয়াক এখন ৱেলফেয়াৰ ষ্টেট বনাবলৈ আমাৰ কনষ্টিটিউশ্যন মেকাৰ্ছবোৰে কি কৰিলে যে এই ফ্ৰেমৱৰ্কটো কনষ্টিটিউশ্যনত ইনক্লুড কৰিছিল ষ্টেটে কেনেধৰণৰ ল' বনাব লাগিব বা কেনেধৰণৰ এক্ট বনাব লাগিব এই প্ৰিন্সিপলছবোৰে সেয়া গাইড কৰে কিন্তু এই ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিবোৰ নন জাষ্টিচিয়েবল মিনছ দে আৰ নট এনফৰ্চেবল বাই কোৰ্টছ নাও ফাণ্ডামেণ্টেল ডিউটিজ এই ফাণ্ডামেণ্টেল ডিউটিজবোৰ আমাৰ অৰিজিনেল কনষ্টিটিউশ্যনত নাছিল এইবোৰ 1976ৰ 42nd এমেণ্ডমেণ্টৰ দ্বাৰা আমাৰ কনষ্টিটিউশ্যনত এড কৰা হৈছে যিখন কমিটিয়ে ফাণ্ডামেণ্টেল ডিউটিজবোৰ ৰিকমেণ্ড কৰিছিল সেইখন আছিল চৰণ সিং কমিটি এক্সামৰ বাবে এনেধৰণৰ ফেক্টছবোৰ বহুত বেছি ইম্পৰ্টেণ্ট তেতিয়া 1976ত ফাণ্ডামেণ্টেল ডিউটিজ এড কৰা হৈছিল 10টা পিছত 2002ত 86 কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টৰ দ্বাৰা আৰু এটা ডিউটি এড কৰা হ'ল চ' এতিয়া আমাৰ ফাণ্ডামেণ্টেল ডিউটিজ হ'ল 11 এই ফাণ্ডামেণ্টেল ডিউটিজবোৰ কনষ্টিটিউশ্যনৰ পাৰ্ট 4(a)ত ইনক্লুড কৰা হৈছে যিটো পাৰ্টত অনলি এটাই আৰ্টিকল আছে আৰ্টিকল 51(a) এই ফাণ্ডামেণ্টেল ডিউটিজবোৰ নন জাষ্টিচিয়েবল ইন নেচাৰ হয় আৱাৰ কনষ্টিটিউশ্যন মেক্স ইণ্ডিয়া এ সেকুলাৰ ষ্টেট ফাৰ্ষ্ট যেতিয়া কনষ্টিটিউশ্যন লিখা হৈছিল তাতে সেকুলাৰ ৱৰ্ডটো নাছিল কিন্তু সেকুলাৰ ষ্টেটৰ সকলো কেৰেক্টাৰিষ্টিক্সেই আছিল Preamble, Article 14, 15, 16, 25 to 30, 44, যিবোৰত আমি ইকুৱেলিটি নো ডিছক্ৰিমিনেশ্যন ইকুৱেল অপৰচুনিটি ইন পাব্লিক এমপ্লয়মেণ্ট ফ্ৰীডম অফ ৰিলিজন এইবোৰ পাইছোঁ এইবোৰে আমাক এখন সেকুলাৰ ষ্টেট দিছিল পিছত 42nd এমেণ্ডমেণ্টত আমাৰ প্ৰিএম্বুলত এই সেকুলাৰ ৱৰ্ডটো এড কৰা হৈছিল ৱেষ্টাৰ্ণ সেকুলাৰিজমৰ কনচেপ্টটো হ'ল এটা নিগেটিভ কনচেপ্ট য'ত ৰিলিজন এণ্ড ষ্টেট দুইটা কমপ্লিট ছেপাৰেট বাট আমাৰ যিটো কনচেপ্ট সেইটো হৈছে পজিটিভ কনচেপ্ট আমাৰ কনষ্টিটিউশ্যনত সকলো ৰিলিজনক সমান ৰেছপেক্ট দিয়া হৈছে দেন ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজ ব্ৰিটিছৰ দিনত যেনেকৈ লিমিটেড ভোটিং ৰাইটছ আছিল বেছ অন প্ৰপাৰ্টি এডুকেশ্যন ইনকাম আফটাৰ ইণ্ডিপেণ্ডেঞ্চ আমাৰ কনষ্টিটিউশ্যনে ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজ দিলে মানে এটা এজ হোৱাৰ পিছত সকলোৱে যিকোনো কাষ্টৰ ৰিলিজন যিকোনো এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ মানুহে ভোট দিব পাৰিব আগতে এই এজ আছিল 21 ইয়াৰ্ছ পিছত 61st কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টৰ দ্বাৰা ইয়াক 18 ইয়াৰ্ছ কৰা হ'ল আৰু আমি আগতে ডিছকাছ কৰিছিলোঁ আমি এজ এন ইণ্ডিয়ান সকলোৱে ছিংগল চিটিজেনশ্বিপ পাওঁ কিছুমান কাণ্ট্ৰি যেনে USA ডুৱেল চিটিজেনশ্বিপো আছে এজন মানুহে USA চিটিজেন হোৱাৰ লগতে তেওঁ যিখন ষ্টেটত থাকে তাৰো চিটিজেনশ্বিপ পায় আমাৰ সকলোৰে মাজত যাতে এটা পলিটিকেল এণ্ড চিভিল ইকুৱেলিটি থাকে এণ্ড স্পিৰিট অফ ব্ৰাদাৰহুডক প্ৰমোট কৰিবলৈ আমাৰ ইয়াত ছিংগল চিটিজেনশ্বিপ কৰা হৈছে To ensure the democratic system of India, Constitution gives us some independent bodies like Election Commission, CAG, UPSC, State Public Service Commissions. এইবোৰ হ'ল সেইবোৰ independent bodies. Emergency provisions. আমি এই বিষয়ে federal system with unitary biasত অলপ ডিসকাস কৰিছিলোঁ. To safeguard the sovereignty, unity, integrity and security of India, we need some provisions. যেতিয়া আমাৰ দেশৰ ওপৰত বেলেগ দেশে এট্ৰেক্ট কৰে নাইবা যিকোনো ইণ্টাৰনেল প্ৰব্লেম আহে যিবোৰে আমাৰ দেশৰ ইউনিটি ইণ্টিগ্ৰিটি বা চিকিউৰিটিৰ ওপৰত কুৱেশ্যন আনে তেতিয়া আমাৰ ফেডাৰেল চিষ্টেম ইউনিটাৰী চিষ্টেমলৈ কনভাৰ্ট হৈ যায় সকলো পাৱাৰ চেণ্টাৰত কনচেন্ট্ৰেট হৈ যায় কনষ্টিটিউশ্যনত থকা 3 টাইপছ অফ ইমাৰ্জেঞ্চি হ'ল নেশ্যনেল ইমাৰ্জেঞ্চি প্ৰেচিডেণ্টছ ৰুল এণ্ড ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি Our constitution gives us 3-tier government. এটা হ'ল center, then state, then after 73rd constitutional amendment আহিল panchayats
and after 74th constitutional amendment municipalities. So center, state and local government, three-tier government. Article 19 of the Constitution, right to form cooperative societies. Amar eta fundamental rights buli koa hoise. Cooperative societies or kotha amar constitution part 9b dia hoise. Cooperative societies constitutional status dia hoisil 2011 or 97 constitutional amendment act order. So ami discuss korilu features of our constitution. Kobole gole amar constitution or summary. Due to time constraint, আমি details or সকলোবোৰ discuss কৰিব পৰা নাই। তথাপিও মই try কৰিম যিমান পাৰি ভিডিঅ'বোৰ informative কৰিবলৈ। Thank you.